যে যেতিয়া আমি পঢ়িব বহোঁ তেতিয়াই কিন্তু কি হয়, ধৰি লওক মই অসমীয়াই পঢ়িলোঁ, যেতিয়া কুৱেশ্যন এনচাৰ মুখস্থ কৰিম, অসমীয়া কিতাপখন থাকিব, স্কুলত দিয়া নোটছৰ বহীখন থাকিব, টিউশ্যনত কি দিছিলে সেইখিনিও বহি থাকিব, প্লাছ তোমালোকৰ কিবা গাইডবুক থাকিলে, কিবা মডেল থাকিলে, সেইবোৰ আমি কি কৰোঁ, এখন বজাৰ কৰি লওঁ। এটা ছাবজেক্টৰ কাৰণে আমি কি কৰোঁ, বজাৰ কৰোঁ, এইটোৰ পৰা অলপ, সেইটোৰ পৰা, সেইটোৰ পৰা, সেইটোৰ পৰা কৰিম, সেনেকৈ আমি বজাৰ কৰি লওঁ। সেই বজাৰ কৰাটো এতিয়াৰ পৰা বন্ধ কৰিব লাগিব। আজিকালি যিহেতু চৰকাৰৰ তৰফৰ পৰা 15,000 টকা দি আছে। নমস্কাৰ মৰম বনিমীসকল, তোমালোকৰ মাজত আজি বহুদিনৰ মূৰতে দেখা দিব আহিছোঁ। আজি যিহেতু তোমালোকৰ আলোচনা কৰিম, তাৰ আগতে আমাৰ কথাটো কৈ লৈছোঁ যে মোৰ ছেটআপটো যিহেতু অলপ সৰু সুৰা কম দামী, সেইটো কাৰণে তোমালোকে কিছুমান বেকগ্ৰাউণ্ড শব্দ আহি থাকিব পাৰে বা ভিডিঅ' কোৱালিটি অলপ বেয়া হ'ব পাৰে, সেইটো কাৰণে ক্ষমা কৰিবা, ইমান মই ডাঙৰ লেভেলৰ ইউটিউবাৰ নহয় আৰু, যেতিয়া হ'ম তেতিয়া ভালকৈ ছেটআপ কৰি ল'ম, ঠিক আছে। এতিয়া আজি মই তোমালোক কৈছোঁ যে যিহেতু মেট্ৰিক পৰীক্ষা ওচৰ চাপি আহিছে আৰু খুব বেছি 3 মাহমান সময় আছে, ঠিক আছে, ছাত্ৰ ছাত্ৰীসকলে এতিয়াও বহুতে ছাত্ৰ ছাত্ৰী পঢ়া নাই, ভাবি আছে পঢ়িম, তেজ পৰীক্ষা আছে ভালকৈ পঢ়িম, কিন্তু মই এটা কথা কৈছোঁ যে তোমালোকে ভালকৈ পঢ়া সকলোৱে, ঠিক আছে। আজিকালি যিহেতু চৰকাৰৰ তৰফৰ পৰা 15,000 টকা দি আছে, যদি অকণমান ভালকৈ পঢ়া তেনেহ'লে 15,000 টকা পোৱা তেনে নিশ্চয় তোমালোকৰ নিশ্চয় ভাল হ'ব, ঠিক আছে। আজি মই যোনটো ভিডিঅ' কৈছোঁ এইটোত মানে কোনো ধৰণৰ এক্সট্ৰা পঢ়াৰ বিষয়ে নহয়, কিছুমান বস্তু কম তোমালোকৰ যাতে মটিভেশ্যন হিচাপে ধৰি লোৱা আৰু মানে চেষ্টা কৰা যে নিজক কেনেকৈ ডেভেলপ কৰিব পাৰি বা কেনেকৈ ধৰণে পঢ়িব লাগে, ক'ত কেতিয়া পঢ়িব লাগে, মই বহুত আগতে কৈছোঁ যে কোনটো টাইপত তোমালোকে পঢ়িব লাগে, কিন্তু মই তোমালোকক এটা কথা কৈছোঁ যে তোমালোকে পঢ়াটো ৰেগুলাৰ কৰা, যদি ৰেগুলাৰ নকৰা কেনেকৈ কেতিয়াবা গেপ হৈ যায়, যেনেকৈ মোৰ ভিডিঅ'ৰ ক্ষেত্ৰত যেতিয়া মই ভিডিঅ' দি থাকোঁ তেতিয়া মই ৰেগুলাৰ ভিডিঅ'টো কেনেকৈ বা যদি এদিন মাজত গেপ হৈ যায় কি হয়, ভিডিঅ' দিব মন নাযায়, এই নিজো নিজে যি হ'ব এনেকুৱা মন নাযায়, ঠিক তেনেদৰে বস্তু এটা পঢ়াটো এনেকুৱা, যদি আমি ৰেগুলাৰ পঢ়োঁ পঢ়িবলৈ মন যায় থাকে, যদি পঢ়ি পঢ়ি দুদিন যদি মাজত গেপ দিলোঁ তৃতীয় দিনো পঢ়িব মন নাযায়, এই কালি পঢ়িম ইচ্ছা নাযায়, মনত মানে ইচ্ছা নাযায়, সেইটো মানে তোমালোক কৈছোঁ প্ৰেক্টিকেল হিচাপে, মই মানে চব বেছিভাগ কথা মানে প্ৰেক্টিকেল কৰোঁ, মানে উইদাউট প্ৰেক্টিকেল নকৰাকৈ মই কামবিলাক নকৰোঁ, ঠিক আছে। চব বস্তু আজিলৈকে মই যিমান পঢ়ালৈকে বা যিকোনো কাম কৰোঁ মই প্ৰেক্টিকেল কৰোঁ, থিয়ৰী মই শুনো ঠিক আছে, কিন্তু যেতিয়ালৈকে মই প্ৰেক্টিকেলটো কৰি নাচাওঁ তেতিয়ালৈকে মই কিন্তু ছাকচেছ বুলি নাভাবোঁ, সেইকাৰণে তোমালোকে এটা কাম কৰিবা, সদায় মানে ৰেগুলাৰ পঢ়িবা, ঠিক আছে। এতিয়া ছেকেণ্ড আমি ক'ব লাগিব যে বহুত ছাবজেক্ট পঢ়িছে পঢ়া নাই সেইটো পিছত কথা, মই তোমালোকক ক'লোঁ যে ৰেগুলাৰ তোমালোকে পঢ়া। এতিয়া আমি আলোচনা কৰিম যে আমাৰ এটা কি এক্সাম হ'ব, এনট্ৰেঞ্চ এক্সাম হ'ব, কিছুমানৰ এতিয়া ইতিমধ্যে প্ৰি টেষ্ট এক্সাম হৈ গ'ল তেখেতলোকৰ, তেখেতলোকে এনট্ৰেঞ্চ এক্সাম পতাই নাই কিন্তু প্ৰি টেষ্ট এক্সাম পাতি দিলে, তেখেতলোকে কিছুমান ডিষ্ট্ৰিক্ট মানে আজৰিয়ে হ'ল, ঠিক আছে। এতিয়া যোনসকল ছাত্ৰ ছাত্ৰীৰ মানে প্ৰি টেষ্ট এক্সাম হোৱা নাই বা তোমালোকৰ এনট্ৰেঞ্চ এক্সাম হোৱা নাই ছেকেণ্ড এনট্ৰেঞ্চ এক্সামটো, সেইটো কাৰণে তোমালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰা, তোমালোকে কিন্তু এক্সামবোৰ দিয়াটো বহুত দৰকাৰী, ছেকেণ্ড এনট্ৰেঞ্চ এক্সাম হওক বা প্ৰি টেষ্ট এক্সাম হওক বা বোৰ্ড এক্সাম বুলি কৈ দিওঁ প্ৰি বোৰ্ড এক্সাম, সেইবোৰ এক্সাম সকলোৱে দিয়া, ঠিক আছে। আৰু এইবিলাক দিয়াৰ পিছত তোমালোকে ঘৰত বহি যাবা, ক'তো বাহিৰত যোৱাৰ প্ৰয়োজন নাই, ঠিক আছে। বহুতে কয় যে কয় অমুকত যাব নালাগে, অমুক নিশ্চয় যাব নালাগে, পঢ়াৰ সময়ত তোমালোকে ক'তো যোৱা নাই, ঘৰতে এদিন ভালকৈ বহা, ভালকৈ বহি পঢ়া ধুনীয়া কৰি মোৰ মতে, কাৰণ তোমালোক মোৰ ষ্টুডেণ্ট নহয়, তোমালোক মোৰ হয় এটা ভাইটি ভণ্টি নিচিনা, ঠিক আছে। মোতি তোমালোকে 2-1 বছৰমান সৰু হ'বা, ঠিক আছে, 2-3 বছৰমান সৰু হ'বা চাগে, কিন্তু তোমালোকে মোৰ ভাইটি ভণ্টি হিচাপে, তোমালোকে বহি মোক ছাৰ বুলি কোৱা, ছাৰ ক'লেও মই ভাল বেয়া নাপাওঁ, দাদা ক'লেও মই বেয়া নাপাওঁ, মই তোমালোক সকলোকে ভাল বুলি ভাবো। এতিয়া তোমালোকে যেনেকৈ পঢ়িবা তোমালোকে নোটছ বনাবা, কাৰণ কিয়া আমি প্ৰেক্টিকেল যদি মই চাব যাওঁ এটা কথা, যে যেতিয়া আমি পঢ়িব বহোঁ তেতিয়াই কিন্তু কি হয়, ধৰি লওক মই অসমীয়াই পঢ়িলোঁ, যেতিয়া কুৱেশ্যন এনচাৰ মুখস্থ কৰিম, অসমীয়া কিতাপখন থাকিব, স্কুলত দিয়া নোটছৰ বহীখন থাকিব, টিউশ্যনত কি দিছিলে সেইখিনিও বহি থাকিব, প্লাছ তোমালোকৰ কিবা গাইডবুক থাকিলে, কিবা মডেল থাকিলে, সেইবোৰ আমি কি কৰোঁ, এখন বজাৰ কৰি লওঁ। এটা ছাবজেক্টৰ কাৰণে আমি কি কৰোঁ, বজাৰ কৰোঁ, এইটোৰ পৰা অলপ, সেইটোৰ পৰা, সেইটোৰ পৰা, সেইটোৰ পৰা কৰিম, সেনেকৈ আমি বজাৰ কৰি লওঁ। সেই বজাৰ কৰাটো এতিয়াৰ পৰা বন্ধ কৰিব লাগিব, সেইটোৰ কাৰণে চলিউশ্যন হৈছে যে তোমালোকে এখন বহীত নোট বনাই লোৱা, যে প্ৰথম পাঠ অসমীয়া ক্ষেত্ৰত মই ক'লোঁ বৰগীত, বৰগীতৰ এটা নোট বনাই লোৱা, A to Z বৰগীতত থকা প্ৰশ্নটো এখন বহী লিখি লোৱা, যাতে তোমালোকৰ এইখন কিতাপ, সেইখন কিতাপ, সেইখন কিতাপ তাৰ পৰা বিচাৰি বিচাৰি পঢ়িব নালাগে, এখন এখন বহীতে থাকে, সেইখন বহীতে তোমালোকে অসমীয়াখিনি ক্লিয়াৰ কৰিব পাৰিবা, ঠিক আছে। সেনেকৈ যদি পঢ়া 100% সকলোৰ কাৰণে ছাকচেছফুলি মানে এই বস্তুখিনি কি হ'ব,
উপলব্ধ হব কারণ সময় সেই একদম বাঁচি যায় যদি তোমালোকে নোটস নবনোৱা তেনেহ'লে কি হ'ব যে মডেল এখন বা চালা এইখন নোটৰ পৰা চালা কাৰোবাক ফোন কৰিলে হোৱাটছআপত দিছোন মোবাইল থাকি যাব সেনেকৈ কিন্তু পঢ়া নহয় সেনেকৈ পঢ়িলে এদিনৰ কাৰণে পঢ়া হয় আৰু সেই পঢ়া কিন্তু তোমালোকৰ কি হয় মনত নাথাকে বহীখন থাকিলে তোমালোকৰ কি চাই দিলে অমুক আছিল যেতিয়া যেতিয়া পঢ়িব মন পাৰি পাৰিবা মানে বহীত নোট কৰাই আছে সেইকাৰণে তোমালোকে এতিয়া মই আকৌ যদি ভাল বুদ্ধি তুমি যিহেতু হাতত সময় নাই সেইবাবে তোমাক কি কয় দিনত যিমান পাৰা নোটছ বনোৱা ইংলিছৰ ক্ষেত্ৰত কৰা মানে ওৱান মাৰ্কছৰ কুৱেশ্যনবোৰ নোটছ কৰিব নালাগে বাকী তোমালোকৰ লং কুৱেশ্যন যিমানখিনি আছে ঠিক আছে এম চি কিউ বাদে বাকী যিমানবোৰ কুৱেশ্যন আছে সেইবোৰৰ নোটছ বনোৱা ঠিক আছে নোটছ বনাই বনাই মুখস্থ কৰাৰ কাৰণে বনাই থৈ দিয়া এইখিনিখিনি মুখস্থ কৰি মই ৰাতি এইখিনিখিনি বস্তু দিনতে লিখি লিখি থৈ দিয়া লেচন বাই লেচন যাতে সেই বস্তুখিনি পঢ়ি যাতে তোমাৰ ডাইৰেক্ট পৰীক্ষাৰ হলত বহিব পাৰা আৰু এটা কথা কৈছোঁ মই তোমালোকক যে ইংলিছৰ ক্ষেত্ৰত অসমীয়াৰ ক্ষেত্ৰতো সেনেকুৱাই হ'ব বিজ্ঞান ছ'চিয়েল চবৰ ক্ষেত্ৰত সেনেকুৱা কৰা এইবোৰ কৰাৰ পিছত তোমালোকে মেইন ধৰিব লাগিব তোমাৰ প্ৰিভিয়াছ ইয়াৰ আৰু যেতিয়া নোটছ বনাবা তেতিয়া তাত লিখি দিবা যে এইটো কুৱেশ্যন অমুক তাৰিখ অমুক চনত মেট্ৰিক আহিছিলে ছাইডত বেকেটো লিখি লিখি থৈ যাবা তেতিয়া কি হ'ব বস্তুটো পঢ়ি থকা হ'লে কুৱেশ্যন দেখা বুলি গম পাবা যে এইটো প্ৰশ্ন অমুক চনত আহিছিলে এনচাৰবোৰ তেতিয়া এনেকৈ কৰিব পাৰিবা যাতে বস্তুটোলৈ মনত থাকে ঠিক আছে তেনেকৈ গৈ থাকিব সকলোৱে কৰা আৰু মই তোমালোকৰ ওচৰত আছোঁ আৰু মই কি কম এম চি কিউ কিছুমান ই বুক আছে যদি মই পাৰ্চেছ কৰিব বিচাৰা কিনিব পাৰা যিকোনো ছাবজেক্ট হওক এম চি কিউ ৰিলেটেড মেথছ ইংলিছ ছায়েন্স বা ছ'চিয়েল ঠিক আছে ঠিক তেনে অসমীয়া মিডিয়াম ইংলিছ মিডিয়াম দুটাৰে আছে যদি কোনোবা ল'ম বুলি ভাবা তেনেহ'লে ল'ব পাৰা আৰু মই ফ্ৰীতে দিছোঁ বাৰু বহুতক ঠিক আছে আৰু ফ্ৰীতে ইতিমধ্যে সেইবিলাক মই আগতে যিবিলাক দিছোঁ মানে সেইবিলাক ফ্ৰীতে দিছোঁ গ্ৰুপত বহুতো জানে বহুতো ছাবজেক্ট মই ফ্ৰীতে দি দিছোঁ এতিয়া আকৌ দিছোঁ কোনোবা যদি পাৰ্চেছ কৰিম ভাবে পাৰ্চেছ কৰিব পাৰা ঠিক আছে ফ্ৰীটো মই দি আছোঁ গ্ৰুপত ডেইলি বাই ডেইলি কিছুমান নিউজবিলাক দি আছোঁ সেইবোৰো তোমালোকে পাই যাবা ঠিক আছে কণ্টেক্ট নম্বৰ ভিডিঅ' ডেস্ক্ৰিপশ্যনত দিম তাৰপৰা ডাউনলোড কৰি এম চি কিউখিনি ডাউনলোড ল'ব পাৰা অকল তোমাৰ এনেকুৱা নহয় যে তুমি মোক পইচা দিলে তোমাক মই বস্তুখিনি দিলোঁ সেনেকুৱা নহয় যে তোমাক মই কেনেকুৱা চিষ্টেমত গাইড কৰোঁ মই ডেইলি যিমান মই যিমান নোটছ পাওঁ সেইবিলাক তোমালোকক প্ৰভাৱ কৰোঁ ঠিক আছে আৰু দুই নম্বৰতে কুৱেশ্যন পেপাৰ হওক এনচাৰ বেংকৰ হওক বা তোমালোকৰ কুৱেশ্যন বেংকৰ হওক বা টেষ্ট পেপাৰ হওক এন্ট্ৰেন্স এক্সামৰ পেপাৰ হওক ঠিক আছে সেই পেপাৰবোৰ মই তোমালোকক পাৰ্চনেলি দি থাকিম কাৰণ কিয় তোমালোকে যেতিয়া মোক এটা কিবা এটা বিচাৰ সেই বিনিময় মই কিবা দিয়া বহুত পৰিৱৰ্তন আছে ঠিক আছে এইখিনি আছিলে আৰু মই ফ্ৰীতে দি আছোঁ গ্ৰুপত মই দিয়ে থাকোঁ মই যিখিনি হেল্প কৰোঁ বেলেগ ইউটিউবাৰ সিমানখিনি গ্ৰুপ বনাই ফেলে বা হেল্প নকৰে ঠিক আছে কাৰণ বহুত আছে ইউটিউবাৰ ডাঙৰ ডাঙৰ ইউটিউবাৰ আছে যিহেতু মানে তেখেতলোকে কি কি নকৰে গ্ৰুপ বনাই পেলাই ফ্ৰীত নিদিয়ে বা নিদিয়ে আৰু তেখেতলোকৰ কথা এইটো পাৰ্চনেল কথা মই কাকো মাতিব নাযাওঁ কিন্তু তোমালোকে এটা কৰা কাম কৰা ভালকৈ পঢ়া আৰু কিবা বুজি নাপালে কম দছত কমেণ্ট কৰিবা হাতত 3 মাহ আছে 3 মাহত কেনেকৈ পঢ়াৰ কথা কি ক'লোঁ মই তোমালোক তাক বুজিয়ে পাইছা আৰু এক্সট্ৰাকৈ বুজাব নাযাওঁ কাৰণ কিয় বেছি জ্ঞান দিলে কি হয় বেছি জ্ঞান দিলে মানে বস্তুটো বেয়া হৈ যায় অৰ্থাৎ শুনিলোঁ বাছ এপ্লাই নহয় সেইকাৰণে তোমালোকে যেনেকৈ পাৰা তেনেকৈ পঢ়া কিন্তু মই যোনকেইটা কথা ক'লোঁ নোটছ বনোৱা সেইকেইটা কাম ধৰক আজি যদি ভালকৈ শুনি থৈ দিয়া তেনেহ'লে তোমালোকে নোটছ বনোৱা যেতিয়া সেই হেবিটটো আহিব তোমালোকে মেট্ৰিকৰ পিছত হায়াৰ ছেকেণ্ডেৰী পঢ়িবা তেতিয়াও তোমালোকৰ প্ৰয়োজন হ'ব মেট্ৰিকৰ পিছত হায়াৰ ছেকেণ্ডেৰী পিছত ডিগ্ৰী কৰিবা তেতিয়াও সেই নোটছখিনি প্ৰয়োজন হ'ব নোটছ কেনেকৈ বনায় সেই বস্তুখিনি দৰকাৰ হ'ব ঠিক আছে তেতিয়া তোমালোকৰ কি এই বজাৰ কৰি লোৱাৰ প্ৰয়োজন নাই ঠিক আছে এইখিনিয়ে মই কৈছোঁ তোমালোকৰ নিজৰ ভাইটি ভণ্টি হিচাপে ঠিক আছে তোমালোকে সকলোৱে ভালকৈ পঢ়া আৰু এইখিনি কামনা কৰি আজিৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ থেংক ইউ ছ' মাছ